নমস্কাৰ স্বাগতম জনাইছো প্ৰথম সংবাদলৈ ষ্টুডিঅত মই অস্মিতা আৰম্ভণিতে ব্ৰেকিং নিউজ অসমত নতুনকৈ 972 জন কৰোনা আক্ৰান্তক চিনাক্ত কৰা হৈছে 27744 জনলৈ বৃদ্ধি পাইছে মুঠ আক্ৰান্তৰ সংখ্যা কেৱল গুৱাহাটীতে নতুনকৈ চিনাক্ত হৈছে 354 জন আক্ৰান্তক কৰোনা আক্ৰান্ত 51 জন লোক হৈছে যোৰহাটৰ টুইটাৰ যোগে কথা জনালে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত বৰ্তমান চিকিৎসাধীন হৈ আছে 8325 জনকৈ আক্ৰান্ত আৰোগ্য লাভ কৰিছে 19350 জনকৈ লোকে মৃত্যু খবৰটো লৈছে 66 জন আক্ৰান্ত লোকে পুনৰবাৰ জনাইছো যে অসমত নতুনকৈ 972 জন কৰোনা আক্ৰান্তক চিনাক্ত কৰা হৈছে 27744 জনলৈ বৃদ্ধি পাইছে মুঠ কৰোনা আক্ৰান্তৰ সংখ্যা কেৱল গুৱাহাটী মহানগৰীতে নতুনকৈ চিনাক্ত কৰা হৈছে 354 জনকৈ আক্ৰান্তক কৰোনাত আক্ৰান্ত 51 জন লোক হৈছে যোৰহাটৰ টুইটাৰ যোগে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কথা সদৰি কৰিছে অসমত বৰ্তমান চিকিৎসাধীন হৈ আছে 8325 জন আক্ৰান্ত আৰু ইতিমধ্যে আৰোগ্য লাভ কৰিছে 19350 জনকৈ লোকে ইফালে অসমত পুনৰ দুজনকৈ কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে বৰ্তমান 66 জনলৈ বৃদ্ধি পাইছে কৰোনাত মৃত লোকৰ সংখ্যা মৃত যোৰহাটৰ 54 বছৰীয়া অলোক ঘোষ আৰু মৃত গুৱাহাটীৰ 47 বছৰীয়া হৰেণ বড়ো টুইটাৰ যোগে কথা জনাই স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত পুনৰ দুজনকৈ কৰোনা আক্ৰান্তৰ ইতিমধ্যে মৃত্যু ঘটিছে 66 জনলৈ বৰ্তমান বৃদ্ধি পাইছে কৰোনাত মৃত লোকৰ সংখ্যা মৃত এগৰাকী হৈছে যোৰহাটৰ 54 বছৰীয়া অলোক ঘোষ আৰু মৃত আনগৰাকী হৈছে গুৱাহাটীৰ 47 বছৰীয়া হৰেণ বড়ো টুইটাৰ যোগে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কথা সদৰি কৰে ইফালে 30 আৰু 31 জুলাইত আন্তঃজিলা যাতায়াতত অনুমতি ইখনৰ পৰা সিখন জিলালৈ যাতায়াতত খোলা প্ৰদান কৰা হৈছে অৰ্থাৎ যাতায়াত কৰিব পাৰিব অনুমতি প্ৰদান কৰা হৈছে দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ নতুন নিৰ্দেশনা বুধবাৰৰ পৰা ৰাজ্যত বন্ধ আছিল আন্তঃজিলা যাতায়াত 8 দিনৰ পিছত পুনৰ আন্তঃজিলা যাতায়াতত অনুমতি প্ৰদান কৰা হৈছে পুনৰবাৰ জনাইছো যে 30 আৰু 31 জুলাইত আন্তঃজিলা যাতায়াতত অনুমতি দিয়া হৈছে ইখন জিলাৰ পৰা সিখন জিলালৈ যাতায়াত থাকিব খোলা অৰ্থাৎ যাতায়াত কৰিব পাৰিব দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ নতুন এই নিৰ্দেশনা বুধবাৰৰ পৰা ৰাজ্যত বন্ধ আছে আন্তঃজিলা যাতায়াত কিন্তু 30 আৰু 31 জুলাই এই দুটাকৈ দিন ধাৰ্য কৰা হৈছে আন্তঃজিলা যাতায়াতত ইতিমধ্যে অনুমতি প্ৰদান কৰা হৈছে দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ এই নতুন নিৰ্দেশনা 8 দিনৰ পিছত পুনৰ আন্তঃজিলা যাতায়াতত অনুমতি প্ৰদান কৰা হৈছে ইফালে শিৱসাগৰ ঐতিহাসিক শিৱদৌল চৌহদ কণ্টেইনমেণ্ট জ'ন ঘোষণা বুধবাৰে ঘোষণা কৰিছে শিৱসাগৰ জিলা প্ৰশাসনে সঞ্জীৱ দাস নামৰ এজন চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ শৰীৰত কভিড-19 পজিটিভ পোৱাতেই বুধবাৰে শিৱসাগৰ জিলা প্ৰশাসনে সমগ্ৰ দৌল চৌহদটো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে শাওন মাহত শিৱ মন্দিৰ আৰু দৌলসমূহত ভক্তৰ ভিৰ বেছি হয় বাবেই এই সিদ্ধান্ত প্ৰশাসনৰ আনহাতে সঞ্জীৱ দাসৰ বাসগৃহত থকা যমুনা ৰোড নিউ কলনি এলেকাও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে শিৱসাগৰ জিলা প্ৰশাসনে শিৱসাগৰ ঐতিহাসিক শিৱদৌল চৌহদ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে বুধবাৰে ঘোষণা কৰিছে শিৱসাগৰ জিলা প্ৰশাসনে এগৰাকী চতুৰ্থ বৰ্গৰ শ্ৰেণীৰ কৰ্মচাৰী সঞ্জীৱ দাস নামৰ এগৰাকী কৰ্মচাৰীৰ শৰীৰত কভিড-19 পজিটিভ পোৱাৰ পিছতেই শিৱসাগৰ জিলাৰ প্ৰশাসনে সমগ্ৰ দৌল চৌহদটো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে শাওন মাহত শিৱ মন্দিৰ আৰু দৌলসমূহত ভক্তৰ ভিৰ বেছি হয় বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰশাসনে আনহাতে সঞ্জীৱ দাসৰ বাসগৃহত থকা যমুনা ৰোড নিউ কলনি এলেকাও কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে শিৱসাগৰ জিলা প্ৰশাসনে কথা হ'ল আমি আমাৰ এজন কাৰ্যনিৰ্বাহক সদস্য আছিল অশ্বিনী চেতিয়া তেখেতৰ দেহাৱসান ঘটিলে তেখেতৰ মৃতদেহটো আমি এই আমি থিয় হৈ আছোঁ তাৰ কাষতে আমি শ্ৰদ্ধাঞ্জলি জনাইছিলোঁ শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছত জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগে আমাক অনুৰোধ জনাই আবেদন জনালে যে তেখেতসকল তেখেতৰ শ্ৰদ্ধাঞ্জলি বা তেখেতৰ অন্ত্যেষ্টিক্ৰিয়াত যিসকলে ভাগ লৈছিলে তেখেতসকলে চব পৰীক্ষা কৰিব লাগে তো সেইমতে আমি চাব টেষ্ট কৰিলোঁ আমি প্ৰথম ক্ষেপত আমি প্ৰথম পৰ্যায়ত 7 জনে কৰিলোঁ আমি বিষয়া কৰ্মচাৰী যেনেকৈ আমি সদস্য আৰু কৰ্মচাৰী 7 জনে কৰিলোঁ তাৰ 6 জনৰ আমাৰ নিগেটিভ আহিলে পজিটিভ আহিলে সঞ্জীৱ দাস বোলা যিজন আমাৰ চতুৰ্থ বৰ্গ কৰ্মচাৰী তেখেতৰ তেওঁ পজিটিভ আহিলে পজিটিভ আহিলে আমাৰ নিগেটিভ অহাৰ পাছত তেওঁৰ ৰিজাল্টটো অলপ পলম হ'ল তেওঁ ইতিমধ্যে দৌললৈ অহা যোৱা কৰি আছে তো কালি গধূলি সময়ত তেওঁলৈ আহিলে যে পজিটিভ হৈছে স্বাস্থ্য বিভাগে তেওঁক তলব কৰিছে আৰু তেখেতক লৈ যোৱা হ'ব
তারপিছতে আমি যোগাযোগ করলো স্বাস্থ্য বিভাগের লগত জেলা প্রশাসনের লগত তো জেলা প্রশাসন আর স্বাস্থ্য বিভাগে কলে যে এটু কন্টেইনমেন্ট জোন করা হবো যেহেতু তেও ইয়াত অহা যোৱা কৰিছিলে আনলকৰ বাবে মহানগৰ গুৱাহাটীত বৃদ্ধি হ'ব কৰোনাৰ সংক্ৰমণ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই আশংকাৰ পিছতে এতিয়া ৰাজধানী চহৰ গুৱাহাটীত বাঢ়িছে কৰোনা আতংক ফলে কেন্দ্ৰীয় চৰকাৰৰ তথ্য অনুসৰি 15 আগষ্টৰ পিছত অসমত কোভিড আক্ৰান্তৰ সংখ্যা 65,000 অতিক্ৰম কৰিব এই সময়ছোৱাত গুৱাহাটীত আক্ৰান্তৰ সংখ্যা 22,000লৈ বৃদ্ধি পোৱাৰ আশংকা ব্যক্ত কৰা হৈছে এনে সময়তে প্ৰশ্ন হৈছে যে আনলক প্ৰক্ৰিয়াৰ নীতি নিয়ম কেনেদৰে পালন কৰিছে সৰ্বসাধাৰণ ৰাইজে আলোক প্ৰক্ৰিয়াত ইতিমধ্যে প্ৰতিটো দিনৰ আমি বতৰ আপোনালোকক জনাই আছো যে কেনেধৰণে গুৱাহাটী মহানগৰীত ইতিমধ্যে যানজটৰ সৃষ্টি হৈছে যিহেতু বিভিন্ন কামৰ বাবে লোকসকল ওলাই আহিছে নিজৰ কাৰ্য সম্পাদন কৰিবলৈ য'ত বৰ্তমান চৰকাৰী বেচৰকাৰী খণ্ডত 30% কৰ্মচাৰীক কাম কৰাৰ অনুমতি প্ৰদান কৰা হৈছে লগতে দোকানৰ যিটো ইতিমধ্যে আমি জনাইছোঁ যে পথৰ দুয়োকাষৰ দোকানসমূহ এটা দিনৰ বিৰতিৰ অন্তৰে অন্তৰে খোলাৰ অনুমতি প্ৰদান কৰা হৈছে আৰু তাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে যে গুৱাহাটীত বৃদ্ধি হ'ব পাৰে কৰোনাৰ সংক্ৰমণ হিমন্ত বিশ্ব শৰ্মাৰ আশংকা তাৰপিছতে ৰাজধানী চহৰ গুৱাহাটীত এতিয়া কৰোনা আতংক বিৰাজ কৰা পৰিলক্ষিত হৈছে কেন্দ্ৰীয় চৰকাৰৰ তথ্য যে 15 ছেপ্টেম্বৰ পিছত অসমত কোভিড আক্ৰান্তৰ সংখ্যা 65,000 অতিক্ৰম কৰিব আৰু এই সময়ছোৱাতে গুৱাহাটীত আক্ৰান্তৰ সংখ্যা 22,000লৈ বৃদ্ধি পোৱাৰ আশংকা ব্যক্ত কৰা হৈছে এনে সময়তে এতিয়া প্ৰশ্ন হৈছে যে আনলক প্ৰক্ৰিয়াৰ নীতি নিয়ম কেনেদৰে সৰ্বসাধাৰণ জনতাই পালন কৰিছে প্ৰতিটো দিনতে আমি দেখুৱাই আহিছোঁ যে কেনেদৰে জনসাধাৰণ ওলাই আহিছে আৰু ইতিমধ্যে গুৱাহাটী মহানগৰীত অ'লা উবেৰ বা টেক্সি চলাচল কৰাটো অনুমতি প্ৰদান কৰা হৈছে বিভিন্নজনে ওলাই আহিছে নিজৰ কামৰ বাবে বা নিজৰ কৰ্মক্ষেত্ৰলৈ আৰু দেখিবলৈ পোৱা গৈছে যে বৰ্তমান অ'লা উবেৰ আৰু ৰিক্সা চলাচল কৰিছে সমান্তৰালভাৱে হোম ডেলিভাৰী কৰা হৈছে শাক পাচলি আৰু ফল মূলৰ পদপথৰ ওপৰত দোকান বহিবলৈ দিয়া হোৱা নাই যদিও কিছু সংখ্যক স্থানত কিন্তু এতিয়াও দেখিবলৈ পোৱা গৈছে যে যধে মধ্যে দোকানসমূহ খোলা গৈছে য'ত বৈশিষ্ট্য দেখিবলৈ পোৱা গৈছে তেনে এক ছবি কালিৰ দিনটোত য'ত লখৰা বজাৰত দেখিবলৈ পোৱা গৈছে যথেষ্ট সংখ্যক লোকে আহিছিল পথৰ ওপৰতে তেওঁলোকে বজাৰ পাতিছিল য'ত আচলতে প্ৰশাসনৰ কোনো লোক উপস্থিত নাছিল আৰু তাত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটা পৰিলক্ষিত হৈছে যদি এনেদৰে প্ৰক্ৰিয়া অব্যাহত থাকে তেনেহ'লে অনাগত দিনত এক ভয়ংকৰ দিনৰ সন্মুখীন হ'ব লাগিব গুৱাহাটীবাসী ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বতে কথা ব্যক্ত কৰিছে যে আগষ্ট মাহৰ ভিতৰতে যথেষ্ট সংখ্যক আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব গুৱাহাটীত আৰু আনলক প্ৰক্ৰিয়া বৰ্তমান অব্যাহত আছে আজি চতুৰ্থ দিন গতিকে আমি জনাম যে সৰ্বসাধাৰণ জনতাই কেনেদৰে পালন কৰিছে আচলতে এই প্ৰক্ৰিয়া আৰু ইতিমধ্যেই আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে কালিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী মহানগৰীত 354জনকৈ আক্ৰান্ত হৈছে আৰু দেখিবলৈ পোৱা গৈছে প্ৰতিটো দিনতে আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে কম বেছি পৰিমাণে বৃদ্ধি পাইছে কিন্তু অনাগত দিনত গুৱাহাটী মহানগৰীত আক্ৰান্ত সংখ্যা অধিক বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে 15 আগষ্টৰ ভিতৰত 22,000লৈ বৃদ্ধি আশংকা কৰা হৈছে আৰু এই মুহূৰ্তত আমি বলেন ভট্টাচাৰ্যৰ কাষলৈ গৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক বলেন উপস্থিত আছে গুৱাহাটী মহানগৰীৰ এক স্থানত বলেন আপোনাৰ কাষলৈ আহিছোঁ এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে আগষ্ট মাহৰ বা ছেপ্টেম্বৰৰ ভিতৰত যথেষ্ট সংখ্যক আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব গুৱাহাটী মহানগৰীত কিন্তু বৰ্তমান প্ৰশ্ন হৈছে যে ৰাজধানী মহানগৰ বাসিন্দাসকল কিমান সচেতন হৈছে বলে নিশ্চয়কৈ সেয়া গুৱাহাটী মহানগৰবাসীৰ তথা সমগ্ৰ অসমবাসীৰ কাৰণে এক ডাঙৰ প্ৰশ্ন কাৰণ আমি যদি যোৱাকালিৰ দিনটোত দেখিবলৈ পাইছোঁ যে 1,317গৰাকীক ঘৰলৈ উভতি যাবলৈ দিয়া হৈছে আৰু তাৰ বিপৰীতে 972গৰাকীৰ দেহত কভিড-19 ধৰা পৰিছে অৰ্থাৎ তেখেতসকলক চিকিৎসালয়লৈ অনা হৈছে অৰ্থাৎ এই পৰিসংখ্যাটো আমি শেহতীয়া সময়ছোৱাত যদি এসপ্তাহতো চাবলৈ যাওঁ তেতিয়াহ'লে দেখিব পাইছোঁ প্ৰতিদিনে প্ৰায় 8ৰ পৰা 1,000ৰ সংখ্যা বৃদ্ধি পাইছে যে কভিড-19 আক্ৰান্তৰ সংখ্যা আৰু এই সংখ্যা হয়তো আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু তেনে অৱস্থাত কোৱা হৈছে যে যদিও বা লকডাউন কিছু পৰিমাণে শিথিল কৰা হৈছে গুৱাহাটী মহানগৰীত কিন্তু তেনে সময়ছোৱাত কিন্তু মহানগৰবাসী যাতে এই শিথিলতাক দুৰ্বলতা বুলি গ্ৰহণ নকৰি তেখেতসকলে সাৱধানতা অৱলম্বন কৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা বাৰম্বাৰ আহ্বান কৰি আহিছে তাৰপিছত আমি দেখিবলৈ পাইছোঁ যে গুৱাহাটী মহানগৰীৰ যিখন ছবি আচলতে সেই ছবিখন শিথিলতা দিয়াৰ পিছতেই এক আৰু পুনৰ গণ সংক্ৰমণৰ আশংকা প্ৰকাশ কৰা হৈছে কাৰণ আপুনি যদি চাই যোৱাকালি আমি দিনৰ ভাগত মহানগৰীৰ কেইবাটাও প্ৰান্তত দেখিবলৈ পাইছিলোঁ যে ইতিমধ্যে সেইসমূহ স্থানত পুনৰ জনসমাগম আৰম্ভ হৈছে আৰু সেইসমূহত যিধৰণৰ সামাজিক দূৰত্ব ব্যৱধানৰ কথা কৈ হোৱা হৈছে তাত কোনো ধৰণৰ তেনেকুৱা দেখিবলৈ পোৱা হোৱা নাই আৰু যদিও বা কোৱা হৈছে প্ৰতিষ্ঠানসমূহ বিশেষকৈ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ ৰাইট আৰু লেফ্ট এই দুটা স্থানত আচলতে তেখেতসকলৰ যি ফৰ্মুলাত খুলিবলৈ দিয়া হৈছে তাতো কিন্তু একাংশই সুযোগ গ্ৰহণ কৰিছে অৰ্থাৎ ক'ব পাৰি যে প্ৰশাসনে দি অহা এই ধৰণৰ নীতি নিৰ্দেশসমূহ ক'ৰবাত নহয় ক'ৰবাত উলংঘন হৈছে ক'ৰবাত নহয় ক'ৰবাত বাধাগ্ৰস্ত হৈছে আৰু যাৰ ফলস্বৰূপে দেখিব পোৱা গৈছে যে এই ধৰণৰ শিথিলতা বা এই ধৰণৰ
যি ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে তাৰ মাজতে একাংশ দুৰ্বলতা বুলি গ্ৰহণ কৰি সময় সময়ে অধিকভাৱে তেখেতসকলে সহজভাৱে এই বিষয়টো ল'বলৈ চেষ্টা কৰিছে আৰু যাৰ কাৰণে হয়তো পৰিণাম অতি ভয়ংকৰ হ'ব আৰু এই মুহূৰ্তত যদি আমি দেখিবলৈ পাওঁ যে ছয়মেলত যিহেতুকে উপস্থিত আছোঁ মই তেতিয়াহ'লে আমি যদি ইয়াৰ কিছু অংশ দৃশ্যাংশ এই মুহূৰ্তত দেখিবলৈ পাওঁ কাৰণ ৰাতিপুৱা ভাগত সাধাৰণতে জনসাধাৰণৰ সমাগম যথেষ্ট কম থাকে কিন্তু তেনে সময়ছোৱাত সাধাৰণ দৃষ্টিৰে আমি যদি চাওঁ এয়া আচলতে মহানগৰবাসীৰ পৰিৱেশ এয়া আচলতে প্ৰত্যক্ষ পৰিৱেশ আপুনি দেখিছে যে কেমেৰাত আবদ্ধ হৈছে কিছু দৃশ্য যে বাৰম্বাৰ কৈ থকা হৈছে মাস্ক পৰিধানৰ কথা কৈ থকা হৈছে সামাজিক দূৰত্বৰ কথা কৈ থকা হৈছে কিন্তু এইখন যদি সৰু এখন যদি আপুনি ফুটপাথৰ ব্যৱসায় প্ৰতিষ্ঠান চাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণৰ ইয়াত মাস্কৰ পৰিধানৰ কথা বা নাই তাত পৰিধান নকৰাকৈ তেখেতসকলে ঘূৰিছে বা এনেকুৱা দৃশ্য আচলতে গুৱাহাটী মহানগৰীত আপুনি যিটো প্ৰান্ততে যাব তেতিয়া তাতেই দেখিবলৈ পোৱা যাব আৰু যদি আচলতে এয়াই এনে এই ধৰণে আচলতে জনসাধাৰণে যদি জীৱন যাপন কৰাৰ চেষ্টা চলায় বা জনসাধাৰণে যদি আচলতে মহানগৰীত চলা ফুৰা কৰে তেতিয়াহ'লে নিশ্চিতভাৱে ইয়াৰ পৰিৱেশটো আৰু অধিক বেয়া হোৱাৰ পূৰ্ণ দিশে আগবাঢ়িব আৰু তেতিয়াহ'লে হয়তো এই অনিয়ন্ত্ৰিত পৰিৱেশটো ৰোধ কৰিবলৈ হয়তো স্বাস্থ্য বিভাগৰ হাতত কোনো ধৰণৰ ব্যৱস্থা নাথাকিব কাৰণ ইতিমধ্যে কোৱা হৈছে যে প্ৰতিদিনে যদি এই ধৰণৰ 800 বা 900 ৰোগীৰ যদি দেহত কভিড-19 লাভ কৰে লোকৰ দেহত কভিড-19 লাভ কৰে তেতিয়াহ'লে অনাগত সময়ছোৱাত প্ৰায় এমাহৰ ভিতৰত ৰাজ্য চৰকাৰ পুনৰবাৰ প্ৰস্তুত হ'ব লাগিব যে 10,000 বিচনা কভিড-19ৰ কাৰণে বিচনা তেখেতসকলে সৃষ্টি কৰিব লাগিব বনাব লাগিব আৰু তাত তেখেতসকলে চিকিৎসা কৰিব লাগিব কিন্তু যদি এই সংখ্যা 900 বা 1,000তকৈ দৈনিকভাৱে বৃদ্ধি হয় 2,000 বা 3,000লৈকে বৃদ্ধি হয় তেতিয়াহ'লে এই সংখ্যা আৰু বৃদ্ধি কৰিব লাগিব আৰু যদি আচলতে সেই আন্তঃগাঁথনি স্বাস্থ্যখণ্ডই নিৰ্মাণ কৰিব নোৱাৰে তেতিয়াহ'লে এই জনসাধাৰণ বা এইসকল লোকৰ অৱস্থা কি হ'ব সেয়া এই মুহূৰ্তত কোৱা অতিতকৈ জটিল হয় নিশ্চয়কৈ বলাই দেখিবলৈ পোৱা গৈছে বৰ্তমান গুৱাহাটী মহানগৰ চিটি বাছ সেৱা বন্ধ হৈ আছে কিন্তু তাৰ সমান্তৰালভাৱে অ'লা উবেৰ চলি আছে অট' ৰিক্সা চলি আছে নিৰ্দেশনা ইতিমধ্যে দিয়া হৈছে যে সকলো বাহনতে চেনিটাইজাৰ ৰাখিব লাগিব বা মাস্ক পৰিধান কৰিব লাগিব তেওঁলোকে গ্ৰাহকসকলে উঠিলেও তেওঁলোক আচলতে সচেতন হ'ব লাগিব চেনিটাইজাৰ আছেনে নাই বা বাহনখন পৰিষ্কাৰ কৰি ৰাখিছেনে নাই গতিকে এনেধৰণৰ যি নীতি নিৰ্দেশনা আছে বা দোকানসমূহতো যিটো চেনিটাইজাৰ ৰখাৰ ব্যৱস্থা কৰা হৈছে আপুনি ইতিমধ্যে কৈছে যে এখন দোকানত ৰখা হোৱা নাই গতিকে এইসমূহ যি নিৰ্দেশনা সেইসমূহ পালনৰ ক্ষেত্ৰত কিন্তু গ্ৰাহকসকলো সমানে সচেতন হোৱা অতি প্ৰয়োজন এতিয়া নিশ্চয়কৈ আমি সেই বিষয়টোৰ ক্ষেত্ৰত আমি নিশ্চিতভাৱে যিসকল অ'টো চালক আছে যিসকল ব্যৱসায় প্ৰতিষ্ঠানৰ গৰাকী আছে তেখেতসকলক আমি কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ তেখেতসকলে এই মুহূৰ্তত আচলতে এই ধৰণৰ সাৱধানতাসমূহ কি ধৰণে আচলতে গ্ৰহণ কৰিছে বা মানিছে কাৰণ এফালে যদি আপুনি চায় তেতিয়াহ'লে লকডাউন ব্যৱস্থা মানিব লাগিব বা চৰকাৰী নীতি নিৰ্দেশসমূহ মানিব লাগিব আৰু আনফালে যদি চায় তেতিয়াহ'লে জীৱন ৰক্ষা কৰিব লাগিব নিজৰ লগতে আনৰ 10 জনৰ জীৱন ৰক্ষা কৰিব লাগিব আমি যদি উদাহৰণ হিচাপে আপুনি কোৱা ধৰণে যদি অ'টো চালক যিসকলে আজি বহুদিন ধৰি তেখেতসকলৰ জীৱন অতিকৈ কঠোৰ হৈ পৰিছে কাৰণ তেখেতসকলে অ'টো চলাই তেখেতসকলে খাব পৰা নাই পৰিয়াল নচলা হৈছে তেনে এটা পৰিৱেশ কিন্তু প্ৰশাসনে নীতি নিৰ্দেশ দিছে চৰকাৰী নীতি নিৰ্দেশ দিছে যে চেনিটাইজ ৰাখিব লাগিব আপোনাৰ যাত্ৰীসকলৰ ক্ষেত্ৰত মাস্ক পৰিধান কৰাটো আপোনালোকে কি ধৰণৰ আচলতে নীতি নিৰ্দেশসমূহ পালন কৰিছে বা কেনেকুৱা ধৰণৰ আপোনালোকে চাওক আমি ধৰি লওক প্ৰশাসনে যিটো মানে নিয়ম বান্ধি দিছে সেইখিনি আমি সম্পূৰ্ণৰূপে মানি চলিছোঁ আৰু মানি চলিছে আপোনালোকৰ চেনিটাইজ ব্যৱস্থা ৰাখিছে মানে কোনোবা এনেকুৱা ধৰণৰ এই শেহতীয়া বহুদিন বন্ধ তাৰ মাজতে শেহতীয়া দুদিন যদি চায় তেতিয়াহ'লে কোনোবা যাত্ৰী অজুহাত দেখাইছে নেকি যে তেখেতসকলে মাস্ক পৰিধান নকৰে বা তেখেতসকলে আপোনালোকে দিয়া চেনিটাইজ ব্যৱহাৰ নকৰে তেনেকুৱা ধৰণৰ অজুহাত দেখাই যায় সহযোগ স্থাপন কৰিছে নিশ্চিতভাৱে একে ক্ষেত্ৰতে আমি দেখিবলৈ পাম যে ওলা উবেৰৰ ক্ষেত্ৰতো হয়তো এনেকুৱাই হ'ব কাৰণ তেখেতসকলক বহু নীতি নিৰ্দেশনা দিয়া হৈছে আৰু কিছু শিথিলতা গ্ৰহণ কৰা হৈছে মই পুনৰবাৰ উল্লেখ কৰিম যে এই ধৰণৰ যিসমূহ শিথিলতা প্ৰদান কৰা হৈছে এই শিথিলতাক যাতে জনসাধাৰণ বা যিসকল লোকে তেখেতসকলে যাতে দুৰ্বলতা বুলি গ্ৰহণ নকৰে সেয়া কিন্তু এই মোৰ আটাইতকৈ ডাঙৰ বিষয়ৰূপে এক চিহ্নিত হৈছে কাৰণ এইসকল লোক হয় নিশ্চয়কৈ বলেন ধন্যবাদ জনাইছোঁ আপোনালোকে এইখিনি মুহূৰ্তত আৰু বলেনে দেখুৱালে যে গুৱাহাটী মহানগৰীৰ সামগ্ৰিক বৰ্তমান পৰিস্থিতি আৰু দেখিবলৈ পোৱা গৈছে যে চেনিটাইজাৰ ব্যৱহাৰ কৰা হ'ব আৰু বৰ্তমান যিহেতু কৰোণাৰ সৈতে গুৱাহাটীবাসী সহাৱস্থান কৰিব লাগিব গতিকে নিজেই নিজৰ ৰক্ষা কৰিব লাগিব এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে গুৱাহাটীত যিহেতু বৰ্তমান চিটি বাছ সেৱা বন্ধ আছে ব্যক্তিগত যান বাহন কেৱল কাৰ্যালয়ৰ ক্ষেত্ৰতহে বা নিজৰ কাম সম্পাদন কৰিবলৈহে অনুমতি প্ৰদান কৰা হৈছে গতিকে তেনে ক্ষেত্ৰত নিজৰ বাহনতে হওক যদি আপোনালোকে চেনিটাইজাৰ ব্যৱহাৰ নকৰে তেনেহ'লে যথেষ্ট অসুবিধা
অসুবিধা বা বিপদৰ সন্মুখীন হ'ব। অনাগত দিনত আক্ৰান্তৰ সংখ্যা যথেষ্ট বৃদ্ধি পাব বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে। 15 আগষ্টৰ পিছতে 22,000 পৰ্যন্ত গুৱাহাটী মহানগৰীতে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব। গতিকে অনাগত দিন যথেষ্ট ভয়ংকৰ হ'ব পাৰে গুৱাহাটীবাসীৰ বাবে। গতিকে সকলোৱে সাৱধান আৰু সচেতনতাৰে আগবাঢ়ক এইকেইটা দিন। আৰু ইতিমধ্যে বলেনে দেখুৱালে গুৱাহাটী মহানগৰীৰ আজিৰ দিনটোৰ ছবি। যোৰহাটত আজিৰ পৰা আৰম্ভ হ'ব আনলক। গুৱাহাটীৰ দৰে যোৰহাটতো বজাৰৰ এফালে থকা দোকানসমূহ প্ৰথম দিনা আৰু বিপৰীত দিশৰ দোকানসমূহ পিছদিনা খুলিব পাৰিব। এই সময়ছোৱাত ব্যক্তিগত যান বাহনৰ চলাচল থাকিব বন্ধ। মাস্ক পিন্ধাটো বাধ্যতামূলক হ'ব যোৰহাটতো। প্ৰভাৱ জনাইছো যে যোৰহাটত আজিৰ পৰা হ'ব আনলক। গুৱাহাটীৰ দৰে যোৰহাটতো বজাৰসমূহ এটা দিনৰ বিৰতিৰ অন্তৰে অন্তৰে খুলিবলৈ অনুমতি প্ৰদান কৰা হৈছে। অৰ্থাৎ এফালে যদি দোকানসমূহ প্ৰথম দিনা খোল খায়, বিপৰীত দিশৰ দোকানসমূহ পিছদিনাখন খুলিব পাৰিব। এই সময়ছোৱাত ব্যক্তিগত যান বাহনৰ চলাচল বন্ধ থাকিব সম্পূৰ্ণৰূপে। মাস্ক পিন্ধাটো হ'ব বাধ্যতামূলক। পূৰ্বতে দেখিবলৈ পোৱা গৈছিল যে যোৰহাটতো প্ৰথম অৱস্থাত অড ইভেন নাম্বাৰৰ যিসমূহ যান বাহন সেইসমূহ চলাচলত অনুমতি প্ৰদান কৰা হৈছে। যোৰহাট প্ৰশাসনে সময়ে সময়ে কিছু বিশেষ নিৰ্দেশনা জাৰি কৰি আহিছে যাতে কৰোণা আক্ৰান্তৰ সংখ্যা তাত বৃদ্ধি নাপায়। কিন্তু বৰ্তমান যিটো আনলক প্ৰক্ৰিয়া, আজিৰ পৰা বৃহস্পতিবাৰৰ পৰা যোৰহাটত আনলক আৰম্ভ হৈছে। গতিকে আনলকৰ সময়ছোৱাতো কেনেধৰণৰ শিথিলতা বা কেনেধৰণৰ নিৰ্দেশনা বিশেষভাৱে জাৰি কৰা হৈছে যোৰহাটত সেয়া আমি জনাম। গৌতম আছে আমাৰ সৈতে। যোৰহাটৰ গুৱাহাটীৰ দৰে যোৰহাটতো ইতিমধ্যে দোকান পোহাৰসমূহ খোলাৰ ক্ষেত্ৰত কেতবোৰ বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে। একেটা দিনতে সকলোবোৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হোৱা নাই। বজাৰৰ এফালে থকা দোকানসমূহ প্ৰথম দিনা আৰু আনফালে থকা দোকানসমূহ বিপৰীত দিশৰ দোকানসমূহ পিছদিনাখন খোলাৰহে অনুমতি প্ৰদান কৰিছে যোৰহাটতো। যোৰহাটৰ খবৰ আমি জনাই যাম, তাৰ পূৰ্বে আহিছো অন্যান্য কেইটামান গুৰুত্বপূৰ্ণ খবৰ মাজলৈ। ৰাজ্যবাসী গৃহবন্দী কৰি কৰোণাক লৈ ৰাজনীতিত ব্যস্ত হৈ আছে শাসক বিৰোধী। শেহতীয়াকৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰোণাৰ পিছত দৈনিক 100টাকৈ গ'ল দিব বুলি কৰা ঘোষণাৰ পিছতেই এতিয়া উত্তাল হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি। এইকেইদিন গ'ল পোষ্ট খালী আছে, মাৰি থাকক, মই কৰোণা লৈ ব্যস্ত আছো। মুখ জোকাই নলব, মুখ জোকাই লব নালাগে, জোকাই ললে পিছত দিগদাৰি হ'ব পাৰে, জোকাই ললে পিছত দিগদাৰি হ'ব। হয়, কৰোণাৰ গণ সংক্ৰমণ বাঢ়িছে, বাঢ়িছে ৰাজনীতিও, কৰোণা ৰাজনীতি। কৰোণাৰ আতংকৰ মাজতে নিৰ্বাচনলৈও চকু ৰাখিছে শাসক বিৰোধীয়ে। কৰোণাক ৰাজনীতিৰ হাথিয়াৰ হিচাপে লোৱা বুলি অভিযোগ বিৰোধীৰ। বিৰোধীৰ অভিযোগৰ প্ৰত্যুত্তৰত মন্ত্ৰী হিমন্ত বিশ্বই ক'লে, এতিয়া কিমান গ'ল দিয়ে দি থাক, খালী গ'ল পোষ্টত গ'ল দি থাক। কিন্তু কৰোণা শেষ হোৱালৈ বাট চাইছে বোলে হিমন্ত বিশ্ব শৰ্মাই। কৰোণা শেষ হ'লেই এদিনতে হিমন্ত বিশ্ব শৰ্মাই দিব 100টাকৈ গ'ল। তেওঁলোকে এইকেইদিন দেৱব্ৰত শইকীয়াই যি কৈ আছে, তৰুণ গগৈয়ে যি কৈ আছে, কোনোবা কি ডাব্লিউ নে ডাব্লিউ কি কৈ আছে, মই চব শুনি আছো। আৰু 100টা গ'ল কৰোণা শেষ হোৱাৰ পিছত এদিন এদিনত দিম, যোনে নহওক 100টা গ'ল, 100টা গ'ল কৰোণা শেষ হোৱাৰ পিছত এদিনত দিম। গতিকে এতিয়ালৈকে খালী গ'ল পোষ্ট থাকোঁতে তেওঁলোকে যিমান পাইছে মাৰি লওক। ইফালে কৰোণা চিণ্ডিকেটৰ অভিযোগ তোলা অভিজিৎ শৰ্মালৈও এপাত হেল এৰিলে হিমন্তই। খালী গ'ল পোষ্ট আছে, এক্স ৱাই ডাব্লিউ কমিটি কি কমিটি, ক'ৰবাৰ তৰুণ গগৈ ডাঙৰীয়া হওক, দেৱব্ৰত শইকীয়া হওক, ৰিপুণ বৰা ডাঙৰীয়া, যোনে নহওক এ টু জেড এইকেইদিন গ'ল পোষ্ট খালী আছে, মাৰি থাকক, মই কৰোণা লৈ ব্যস্ত আছো। ইফালে হিমন্ত বিশ্বৰ কৰোণা ৰাজনীতিৰ বচন শুনি জাঙৰ খাই উঠিল বিৰোধী নেতা দেৱব্ৰত শইকীয়া। শইকীয়াই স্বভাৱজত সুৰতে ক'লে, আমি গ'ল দিলে মনালী চাহিদিয়াৰ পৰা গ'ল দিম বুলি কৈছোঁ। কিছুমান প্ৰশ্ন আমি স্বচ্ছতাৰ খাতিৰত, ৰাজহুৱা স্বাৰ্থত সুধিব পাৰোঁ, আৰু এনেকৈ যদি সোধাৰ কাৰণে আমাক বিজেপি দলে বেয়া পায়, মোৰ তাত কোনো মাত মাতিব লগা নাই, মই যিটো মোৰ কাম কৰি আছোঁ। হিমন্তই যে পলিটিক্স কৰিছে সেই কথা পুনৰ দোহাৰিলে AIUDFৰ আমিনুল ইছলামে। বিৰোধী দলে কিবা এটা ক'লেই, বিৰোধী দলে কিবা এটা চৰকাৰৰ বিৰুদ্ধে কিবা এটা ক'লেই, আমি চৰকাৰে সহ্য কৰিব নোৱাৰে, সহনশীল কৰিব নোৱাৰে, এই কথাটো আমি আগতে পৰা লক্ষ্য কৰি আহিছোঁ। চৰকাৰে ইয়াৰ কথা শূন্য সহনশীলতাৰ কথা কৈছে। আমি দেখিছোঁ যে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা নহয়, দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা, চৰকাৰৰ বিৰুদ্ধে কিবা ক'লে তেখেতসকলে শূন্য সহনশীলতা হৈ যায়। ফেপেৰি পাতি ধৰিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰাই। তেওঁৰ সেই একেই কথা, কৰোণা এতিয়া বিজেপিৰ ৰাজনীতি। তুমি কৈছা যে মোক জোকাই নল'ব, আমাক মানা কৰিছে জোকাই ল'বলৈ,
আমি কৈছো আজি আপোনালোকৰ যোগেদি যে হিমন্ত ভাইটি তোমাক আমি নাই জোকোৱা, তোমাক জোকাব নালাগে। আমি বিৰোধী দল, আমাৰ এইটো দায়িত্ব। আমি বিৰোধী দল চৰকাৰৰ যিখিনি ভুল ত্ৰুটি আঙুলিয়াই দিয়া, গঠনমূলক পৰামৰ্শ দিয়া আমাৰ এইটো দায়িত্ব। আমি আমাৰ দায়িত্ব পালন কৰিছোঁ। আমাৰ দায়িত্ব পালন কৰোঁতে যদি তুমি ভাবা তোমাক জোকাই লৈছে, মই কি কৰিম? চোৰৰ মন সদায় পুলিচ পুলিচ হয়। লকডাউন সান্ধ্যন লগাই এতিয়া আৰম্ভ হৈছে পলিটিক্স এট দ্য টাইম অফ কৰোণা। সন্মুখত নিৰ্বাচন, যেন ধৈৰ্যৰ বান্ধ খুলিছে ৰাজনীতি কৰাসকলৰ। কৰোণাৰ পিঠিত উঠিয়েই কৰিবলৈ লৈছে ৰাজনীতি, কিন্তু কোটি কোটি মানুহক অথায় সাগৰত পেলাই চৰকাৰ বিৰোধীয়ে কৰা ৰাজনীতি কোনফালে ঢাল খাই সেয়াহে লক্ষণীয় হ'ব। কিন্তু পূৰ্বৰ পৰম্পৰা অটুট ৰাখি জোকাই ল'লে সকলোকে দিগদাৰী কৰিবলৈ সাজু চতুৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ব্যুৰো ৰিপৰ্ট, নিউজ ইন, অসম নৰ্থ ইষ্ট। আৰু হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্যৰ পিছতে এতিয়া হিমন্ত বিশ্বক উভতি ধৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। বিত্ত বিভাগৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই একেবাৰে খঙত জ্বলি বখি বিশেষকৈ কংগ্ৰেছক আৰু এ পি ডব্লিউ আমাৰ দুয়োকো কঠোৰভাৱে সমালোচনা কৰি তেখেতে যে হতাশ হৈছে সেইটোৱে প্ৰমাণিত হৈছে। আৰু এইটোও প্ৰমাণিত হৈছে যে তেখেতে এই কোভিড-19 সংক্ৰামত তেখেতে ৰোধ কৰাত যে সম্পূৰ্ণভাৱে যে ব্যৰ্থতা হৈছে সেইটো ইনডাইৰেক্টলি কালি তেখেতে নিজেই স্বীকাৰ কৰিছে। যে যেনেকৈ এজন ছাত্ৰই 20 ঘণ্টা পঢ়িও যদি ভাল মাৰ্কছ পাব নোৱাৰে, 3rd ডিভিজন যদি পাছ কৰিব নোৱাৰে, সেইজনক আমি চোকা ল'ৰা বুলি ক'ম নে প্ৰতিভাপানী ল'ৰা বুলি ক'ম নে তে গাধা ছাত্ৰ বুলি ক'ম? তেওঁ খঙত আজি জামুৰ খাই উঠিছে। ইনডাইৰেক্টলি আমাকো আজি তেখেতে ভাবুকি দিবলৈ বিচাৰিছে। আমি সেই ভাবুকিলৈ ভয় কৰা নাই। তেওঁলোকে ভাবিছে নেকি যে আজি অখিলৰ নিচিনাকৈ আমাক জেলত ভৰাই লৈ আমি মনে মনে থাকিম? আমি তালৈ কোনো ভয় কৰা নাই। মইতো ভয় নায়ে কৰা। মোৰ আগতে দুটা কেছ তেওঁ দিয়েই থৈছে। ইয়াৰ বাদেও তেওঁ এতিয়া কি কৈছে যে হয় ভাল হ'বলৈ দিয়ক, অলপ সময় দিয়ক, মই 100টা গ'ল দৈনিক দিম। তেখেতে যদি 100টা গ'ল দিব পাৰে, 100টা গ'ল মানে কি? তেওঁ যিমান প্ৰমিছ কৰিছে, যিবিলাক আশ্বাস দিছিল, আজি বাজেটত যিবিলাক তেওঁলোকে আজি বাজেটত ঘোষণা কৰিছে, এইখিনি কৰি যদি 100টা গ'ল দিব পাৰে তেতিয়া মই তেওঁক ট্ৰফি দিম আৰু তেওঁক মই মালা পিন্ধাম। মই তেওঁক চেলেঞ্জ কৰিছোঁ, তেওঁ 100টা গ'ল, তেওঁ দিয়া প্ৰমিছবোৰ 100টা গ'ল যদি কৰিব পাৰে, মই তেখেতক মই ক'লো নহয় গামোচা পিন্ধাম আৰু তেখেতক তেতিয়াহে মই আচল দক্ষ মন্ত্ৰী বুলি বিবেচিত কৰিম। বুজিছোঁ বাতৰিৰ মাজলৈ। সোণ এতিয়া মাথো সপোন, সোণৰ দামে ভংগ কৰিছে সৰ্বকালৰ অভিলেখ, সমান্তৰালভাৱে বাঢ়িছে ৰূপৰ মূল্যও। অসমত এতিয়া 24 কেৰাট বিশুদ্ধতাৰ 10 গ্ৰাম সোণৰ মূল্য হৈছেগৈ 51,860 টকা। সোণ এতিয়া মাথো সপোন, সোণৰ দামে ভংগ কৰিছে সৰ্বকালৰ অভিলেখ, সমান্তৰালভাৱে বাঢ়িছে ৰূপৰ মূল্য। কৰোণা কালত দ্ৰুতভাৱে অৱনতি হৈছে বিশ্ব অৰ্থনীতিৰ। এনে অৱস্থাত স্বাভাৱিকতে দাম বাঢ়িছে সোণ আৰু ৰূপৰ দৰে ধাতুৰ। অসমত এতিয়া 24 কেৰেট বিশুদ্ধতাৰ 10 গ্ৰাম সোণৰ মূল্য 51,860 টকা, 22 কেৰেটৰ 10 গ্ৰাম সোণৰ মূল্য 50,305 টকা, 18 কেৰেটৰ 10 গ্ৰাম সোণৰ মূল্য 45,120 টকা, 14 কেৰেটৰ 10 গ্ৰাম সোণৰ মূল্য 34,650 টকা। অচিৰেই এই মূল্যই 60,000 অতিক্ৰম কৰিব বুলি আশংকা কৰিছে গহনা ব্যৱসায়ীসকলে। 60,000লৈকে পাব পাৰে এইটো আমাৰ এক্সপেক্টেশ্যন আছে। মূল্য বাঢ়িব, 100% মূল্য বাঢ়িব। আৰু এই মূল্যৰ ক্ষেত্ৰত মই এটা বস্তু ক'ব পাৰোঁ, এতিয়াও টাইম আছে, পিছলৈ নাচায়। কোনোবা ইনভেষ্ট কৰিব যদি বিচাৰে গোল্ডত ইনভেষ্ট আৰামত কৰিব পাৰে, দে উইল গেট দ্য ৰিটাৰ্ণ।
করোনা তঙ্কর সময়ত বিশ্বর বহু দেশে বৃদ্ধি করার চেষ্টা করেছে গোল্ড রিজার্ভ, সেইভাবে আকাশলঙ্ঘী হয়েছে সোণর মূল্য। কারেন্সি এগেনস্টত তাতি গোল্ড রিজার্ভটো তাতি বেশিকে রাখিব বিচাৰিছে। বর্তমান কোভিড সিচুয়েশনত বিভিন্ন দেশ চাইনা, টার্কি, ইন্দোনেশিয়া সেইবোৰ দেশ তাতো গোল্ড রিজার্ভটো বঢ়াই আছে। তাতি কি কৈছে, এইটো গোল্ড রিজার্ভ বঢ়াবৰ কাৰণে তাতো প্রিমিয়াম আমার যখন রেট আহে ইন্টারন্যাশনাল গোল্ড লন্ডন বুলিয়ান মার্কেট রেটের উপর তাতে ইনক্লুডিং তাতে প্রিমিয়াম দিয়ে মাল প্রসেস করে আছে রিজার্ভের কারণে। সোণর এই অস্বাভাবিক মূল্য বৃদ্ধিয়ে বিপাঙত পেলাইছে বিয়ার যা যোগাড় করা পরিয়ালর। এই পরিস্থিতি সোণ কিনি পিন্ধাটো সপোনত পরিণত হয়েছে বহু মধ্যবিত্ত তথা দরিদ্র পরিয়ালর। ক্যামেরা পার্সন পূর্ণ বিকাশের সঙ্গে যোরহাটের গৌতম বরা, নিউজ 18 নর্থ ইস্ট। সরুসজার অস্থায়ী করোনা চিকিৎসালয় সাফাই কর্মীর প্রতিবাদ, প্রায় 27 জন কর্মচারিয়া সরুসজার ভিতরতে মৌন প্রতিবাদ সাব্যস্ত করে। প্রাপ্য বেতনের আদায়ের দাবিত সাফাই কর্মী সকলে সাব্যস্ত করলে প্রতিবাদ, বিগত 2-3 মাহে বেতন আদায় নোপার অভিযোগ কর্মচারী সকলের। ইফালে করোনা রোগীর সঙ্গে একটা কোঠাতে থাকবল দিয়ার অভিযোগ তুলিছে সাফাই কর্মী সকলে। আকবর হুসেন নামৰ এজন ঠিকাদারে সরু সজালে আনিছিল এই সকল কর্মচারীক, আর ইতিমধ্যে অভিযোগ উত্থাপন করেছে যে যা দিন কাম করেছে 27 জন কর্মচারীর এই প্রাপ্য যন সেয়া পোৱা নাই, প্রাপ্য বেতনের বঞ্চিত করা হয়েছে। সরু সজার ভিতরতে এনেদরে 27 জন কর্মচারী করেছে মৌন প্রতিবাদ, প্রাপ্য বেতনের দাবিত এই সাফাই কর্মী সকলে প্রতিবাদ সাব্যস্ত করেছে। বিগত 2-3 মাহে বেতন আদায় নোপার অভিযোগ আনিছে এই 27 গৰাকী কর্মচারী। আর আন এক অভিযোগ আছে যে করোনা রোগীর সঙ্গে একটা কোঠাতেই থাকবল দিয়া হয়েছে, এই অভিযোগ আনিছে আকবর হুসেন নামৰ এগৰাকী ঠিকাদারের বিরুদ্ধে এই সকল কর্মচারী। আমি ইয়াতে ক্লিনার কাম করো সরু সজাত, আর প্রতিবাদ করবলগা হল এই কারণে আমি দুমাহ আড়াইমাহ এনেক হল কোনো পয়সা পাওয়া নাই, এই কারণে আমি প্রতিবাদ করবলগা হল। আমি বহুত কেজনক কোসো, সারক হেমন্ত সারক কোসো, এসপি সারক কোসো, ডিএসপি সারক কোসো, আপনার আরও কোনো কোসো, বহুত ইত্যাদি সবকে কোসো, কিন্তু কোনো গুরুত্ব লওয়া নাই আজিলৈকে। বহুত অসুবিধা হয়ে আছে আমার চলার কারণে, ঘর ঈদ আহিছে আগর ফালে, যদি স্যারে যদি হেমন্ত স্যার যদি এইখানে করবে তাহলে আমি রিকুয়েস্ট করছো। আর ফলে পুনের বান পরিস্থিতির জটিল রূপ ধারণ করেছে শোণিতপুরের বরসলাত। পুনের ব্রহ্মপুত্রর বাঢ়নীর পানি ভয়াবহ বানর ফলত এটা বরসলার 6খনকৈ গাঁও পানির তলত, পানির তলত কেবা শতাধিক পরিয়ালর ঘরদুয়ার। চিতলামারিত 2 ঠাইত মথাউরি ভাঙি যাওয়াত হুড়াহুড়ে সুমাইছে পানি। ব্রহ্মপুত্রর বাঢ়নী পানি হুড়াহুড়ে সুমাইছে বরসলার 6খনকৈ গাঁও। নিমিষতে জলমগ্ন হয়েছে বরসলার 1নং বসা শিমলু, 2নং বসা শিমলু, চিতলমারি, টেকবস্তিকে ধরে 6খনকৈ গাঁও। শ পরিয়ালর ঘরদুয়ার বাঢ়নী পানিয়ে পুনের বুড়াই পেলার লগতে বিস্তীর্ণ অঞ্চল প্লাবিত হয়ে পড়ছে। পুনৰ বৰচলাত বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে। বৰচলাৰ 6খনকৈ গাঁও পুনৰ বানৰ কবলত পৰিছে। কেইদিন পূৰ্বে বান পৰিস্থিতি কিছু উন্নত হৈছিল যদিও যোৱাকালিৰ পৰা ব্ৰহ্মপুত্ৰৰ জলস্তৰ পুনৰ বৃদ্ধি পোৱাত, বিপদ সীমাৰে ব্ৰহ্মপুত্ৰ বৈ যোৱাত পুনৰ বৰচলাত 6খনকৈ গাঁও বানৰ কবলত পৰিছে। মই পোনে পোনে সেই দৃশ্য দেখুৱাম। এয়া হৈছে বৰচলাৰ বান পরিস্থিতি। পুনের বরসলাত এনে ধরনের বিস্তীর্ণ অঞ্চল জলমগ্ন হয়ে পড়ছে, কেবাখনো গাঁও জলমগ্ন হয়ে পড়ছে, বহু পরিয়ালের বাসগৃহ পানির তলত আছে। এনে ধরনের শ শ লোক এতিয়াও বানর কবলত আছে, তেওঁলোকৰ বাসগৃহ পানির তলত আছে, যার ফলত এক হাহাকার পরিস্থিতি হয়েছে বরসলাত। 6খনকৈ গাঁও পুনের বানর কবলত পড়া দেখা গেছে বরসলাত। এক প্রকারে হাহাকার সন্মুখীন হয়েছে, খাদ্য সংকট সন্মুখীন হয়েছে, কারণ কেইদিন পূর্বে এই অঞ্চলটো বানর কবলত পড়েছিলে আর যাকালির পুনের বানর কবলত পড়েছে। বান পরিস্থিতি উন্নত হয়েছিল কিন্তু ব্রহ্মপুত্রর জলস্তর বৃদ্ধি পাত পুনের বান পরিস্থিতি এক জটিল রূপ ধারণ করলে বরসলাত। আমি কথা পাতিম বানপীড়িত সকলের সঙ্গে, কি কব? হয়, বছরটোর তৃতীয় বানে 1নং বসাশিমল গাঁৱৰ রাইজক যে জুরুলা অবস্থা করলে তাক লৈ শঙ্কিত হয়ে পড়েছে এই বসাশিমল রাইজ। যোৱাকালিৰপৰা নদীৰ বাঢ়নী পানীয়ে প্ৰায় 6খন গাঁও আপোনাৰ প্লাবিত কৰিছে। তাক লৈ যি খাদ্য সংকটৰ অৱস্থা হৈছে পশুধনৰ লগতে মানুহৰো, গতিকে আমি প্ৰশাসনক অনুৰোধ জনাম যাতে অতি সোনকালে যি খাদ্য ব্যৱস্থা তাক যাতে অতি সোনকালে ব্যৱস্থা কৰে।
আৰু এতিয়া কত আছে আপোনালোকে? এতিয়া আমি উখটাই বিচাৰি আছো যাবলৈ। হয়, নিশ্চয়কৈ এনেধৰণে আচলতে বানপীড়িত তেওঁলোকে ওখ ঠাইত আশ্ৰয় ল'ব লগা হৈছে। বানৰ কবলত পৰি এনেধৰণে বৰচলাত এক বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে, যাৰ ফলত এই অঞ্চলটোৰ এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। খোৱা পানীৰ সংকট হৈছে, খোৱা খাদ্যৰ সংকট হৈছে। চৰকাৰে আচলতে কেইদিন পূৰ্বে ইয়াতে বান সাহায্য দিছিলে, কিন্তু সেয়া পৰ্যাপ্ত নহয়, কাৰণ পুনৰ বানৰ কবলত পৰিব লগা হৈছে এই বিস্তীৰ্ণ অঞ্চলটো। আমি দেখুৱাই আছোঁ বৰচলাৰ বান পৰিস্থিতি। হয়, বৰচলাৰ তৃতীয়টো বানৰ কবলত পৰিছে বৰচলা সমষ্টিৰ এক নম্বৰ বচাচমূলক গাঁৱটো। ইয়াত আমাৰ প্ৰায় 5,000-7,000 জনসংখ্যা আছে। এই গোটেইখিনি মানুহে বানপানীৰ সমস্যাত পৰিছে, ৰাস্তা ঘাট সকলো ভাঙি ছিঙি চুৰমাৰ কৰিছে, আৰু এই ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে চবৰে ঘৰে ঘৰে পানী সোমাই চবৰে ঘৰে ঘৰে বহুত পানী হৈছে। এতিয়া মানুহখিনি এতিয়া আমাৰ স্কুলত বা ক'ৰবাত মছজিদ বা কিবা কিবা শিক্ষানুষ্ঠানত চবৰে থাকিব লগা হৈছে। হয়, নিশ্চয়কৈ এনেধৰণে তেওঁলোকে আচলতে ওখ ঠাই বিচাৰি আছে, আৰু যি আছে ইয়াতে ওখ ঠাই সেই ঠাইত আশ্ৰয় ল'ব লগা হৈছে। এতিয়া আছে বাগজানৰ খবৰ। আকৌ জ্বলিছে বাগজান। বাগজানৰ তৈলঘাটত পুনৰ জুই, বিজয়াৰ তৈলঘাটত পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত। অগ্নিকাণ্ডৰ ফলত 3 বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে। জুই নিৰ্বাপন কৰি থকা সময়ছোৱাতে গাত জুই লাগি আঘাতপ্ৰাপ্ত হয় এলাৰ্ট নামৰ কোম্পানীটোৰ 3 বিশেষজ্ঞ। আহত হৈছে এণ্টনি ষ্টিফেন ৰেণ্ডলছ, ডগ ডালাছ আৰু ক্ৰিন নীল ডানকান। আহতসকলক ততাতৈয়াকৈ ডিব্ৰুগড়ৰ আস্থা হস্পিটেলত ভৰ্তি কৰা হৈছে। প্ৰমাণ জনাইছোঁ যে বাগজানত পুনৰ অগ্নিকাণ্ড, তৈলঘাটত পুনৰ জুই সূত্ৰপাত হয়, বিজিয়াৰ তৈলঘাটত পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। ইয়াৰ ফলতে 3 বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে। জুই নিৰ্বাপন কৰি থকাৰ সময়ছোৱাতেই গাত জুই লাগি আঘাতপ্ৰাপ্ত হৈছে 3 বিশেষজ্ঞ। আহত হৈছে এণ্টনি ষ্টিফেন ৰেণ্ডলছ, ডগ ডালাছ আৰু ক্ৰিন নীল ডানকান। আহতসকলক ততাতৈয়াকৈ ডিব্ৰুগড়ৰ আস্থা হস্পিটেলত ভৰ্তি কৰা হৈছে। এক্সেল কেয়াৰ হস্পিটেল আৰু হেলথ চিটি হস্পিটেল আহিছিলোঁ। তাৰপৰা আমি ইমিডিয়েট তেওঁলোকক লৈ আহিলোঁ হস্পিটেললৈকে, আৰু আমি ইমাৰ্জেঞ্চি ট্ৰিটমেণ্ট দিলোঁ তেওঁলোকক। ড্ৰেছিং কৰিলোঁ, আইচ পেক এইবোৰ দিলোঁ, গোটেইখিনি যিমানখিনি পাৰোঁ আমি মেডিকেল টিমত আমি হেল্প কৰিলোঁ। আমাৰ তাত অইল ইণ্ডিয়া হস্পিটেলৰ ডক্টৰ আছিলে, গোটেইখিনি আমি লগ হৈ গোটেইখিনি আমি ট্ৰিটমেণ্ট কৰিলোঁ। ট্ৰিটমেণ্ট কৰি আমি ডাইৰেক্ট আপোনালোকৰ ইয়াতে ডিব্ৰুগড়ৰ আস্থা হস্পিটেল লৈ আহিলোঁ। বাকী ইয়াৰ কেইজন আছিল তাত, কিমান মানুহে কাম কৰে? কামটো বহুত মানুহে কাম কৰিছিলে। আহত 3 হৈছে, ইয়াত 4 আনিছোঁ, 3 ইঞ্জুৰি হৈছে। আৰু কেনেকুৱা তেওঁলোকৰ কণ্ডিশ্যন? কণ্ডিশ্যন মোটামুটি ইমান বেয়া বুলি ক'ব নোৱাৰে, কিন্তু এজনৰ অলপ বেছি ইঞ্জুৰি হৈছে। আৰু আমিতো আছিলোঁ মেডিকেল টিম আছিলোঁ, আমি হ'ল মানে কাম কৰি থাকোঁতে হঠাৎ মানে ব্লাষ্ট হ'ল আমাৰ স্পটত। বহুতো বহুত ৰিস্কি মানে কামটো, আমাৰ ডাঙৰ অপাৰেশ্যন এইটো, গতিকে হঠাৎ কাম কৰি থাকোঁতে ব্লাষ্ট হৈ গ'ল। হৈ যাওঁতে আৰু যিটো বহুত দূৰলৈকে গুচি গ'ল, তাৰ ফলত তেওঁলোকে গোটেই একদম চব মানুহকে আঁতৰত যাব দিলে। যিখিনি মানুহ আছিলে তেওঁলোকৰ পৰা চিটিকি পৰিছিলে। ক'ত ক'ত ইঞ্জৰ, কেনেকুৱা ধৰণৰ ইঞ্জৰ? ইঞ্জৰি এজনৰ পৰা চলজাৰত হৈছে, ঠিক আছে, এজনৰ ফেচত হৈছে আৰু এজনৰ থাৰ্ড হৈছে ইঞ্জৰি। বাকী গোটেইকেইজনে বিদেশী বিশেষজ্ঞ নেকি? বিদেশী আমাৰ হাৰ্টৰ আছে, বিদেশৰ শুনামতে 5 নেকি আহিছে। আমাৰ ইয়াৰ বৰ্তমান নাই, আমিতো মেডিকেল টিম হয়।